हेलो गाइस की खबर सबरे आशा करो भले आसे बुली अखमर नंबर वन प्राइवेट जॉब पोर्टल सबके स्वागतम करिसो। आज आमी आपनर लगत केतमान प्राइवेट जॉब डिस्कस करिम आरो केतमान गवर्नमेंट जॉब डिस्कस करिम जोंतो बुलके फीस निदेके बा कन्सल्टेंसी असो नजागे एप्लाई करिबो पारिबो आरो ভাল ভাল চাকরি আহিছে আৰু আপোনালোকে গুগলত খালি টাইপ কৰি দিলে হল অসম জব ফিনেট আপোনাৰ হাতত চাকৰিবো আহি যাব। অসম জব ফিনেট আমি টাইপ কৰি দিলো গুগলত আৰু ওয়েবসাইটটো পাই যাব যৰ পৰা মই চাকৰিবো দিও অসম জব ফিনেটত। আৰু আপোনাকৰ প্ৰথম আহিছে আপোনাকৰ ডাইৰেক্টৰ অফ এমপ্লয়মেণ্ট আৰু ক্ৰাফ্টমেণ্টৰ পৰা আৰু ইণ্টাৰভিউ 23 আছে। তাৰপিছত আহিছে আপোনালোকৰ আসাম কেঞ্চাৰ কেয়াৰ ফাউণ্ডেশ্যনৰ পৰা। এইটো আপোনালোকৰ বহুতটা ভেকেঞ্চি আছে, হায়েষ্ট ভেকেঞ্চি আপোনালোকৰ 50টামান ভেকেঞ্চি আছে টোটেল মই দেখাই দিছোঁ। আৰু ৰিলায়েন্সৰ ভেকেঞ্চি আপোনালোকে এপ্লাই কৰা নাই যে এপ্লাই কৰিলেও আপোনালোকৰ নিজৰ ডিষ্ট্ৰিক্টতে এপ্লাই কৰিব পাৰিব। আৰু আজিৰ চাকৰিবোৰ দেখাই দিওঁ আপোনালোকৰ, ভালকৈ বুজাই দিওঁ অলপমান থুলমূলকৈ যিমান পাৰোঁ। আৰু আসাম কেঞ্চাৰ কেয়াৰ ফাউণ্ডেশ্যন জব 2021ৰ পৰা ভেকেঞ্চিটো আহিছে। এইটো এটা আপোনালোকৰ হস্পিটেল চেক্টৰ আৰু হেল্থকেয়াৰ চেক্টৰৰ চাকৰি হয়। আৰু আপোনাৰ ফলোইং পোষ্টবিলাক আপোনালোকৰ চাই ল'ব পাৰিব। আৰু লোকেশ্যন আপোনালোকৰ আহিছে ডিব্ৰুগড়, যোৰহাট, দৰং, লখিমপুৰ আৰু কক্ৰাঝাৰৰ কাৰণে। আৰু লখিমপুৰৰ বহুতে কমেণ্ট কৰিছে আপোনালোকে এপ্লাই কৰিব পাৰিব এইটো চাকৰি। প্ৰথম আহিছে আপোনালোকৰ বিলিং এক্সিকিউটিভ, ছেকেণ্ড আহিছে আপোনালোকৰ বায়' মেডিকেল ইঞ্জিনিয়াৰ। আৰু আমাৰ ৱেবছাইটত আহিলে এলিজিবিলিটিৰ ক্ৰাইটেৰিয়া, এডুকেশ্যন কোৱালিফিকেশ্যন গোটেইখিনি চাই ল'ব। মই গোটেইখিনি বুজালে বহুত ডাঙৰ হৈ যাব কাৰণে মই খালি পোষ্টকেইটাৰ নামকেইটা কৈ দি আছোঁ আৰু অলপমান বুজাই দিম আপোনালোকৰ। তাৰপিছত আহিছে কনচালটেণ্ট, তাৰপিছত আহিছে আপোনালোকৰ কনচালটেণ্টৰ পিছত চি এছ এছ ডি টেকনিচিয়ানৰ কাৰণে, তাৰপিছত ইয়াৰ নাৰ্ছৰ কাৰণে। এইটোৰ কাৰণে কোৱালিফিকেশ্যন যোনটো নাৰ্ছৰ জেনেৰেলি লাগে জি এন এম, বি এছ চি নাৰ্ছিং আৰু ফিলিট নাৰ্ছিং কাউন্সিল ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট এখন লাগিব। তাৰপিছত আহিছে আপোনালোকৰ ফাইনেন্স আৰু একাউণ্টছৰ কাৰণে, এইটো কাৰণে বি কম এম কম থাকিলে হৈ যাব। আৰু তাৰপিছত আহিছে আপোনালোকৰ জেনেৰেল ডিউটি মেডিকেল অফিচাৰ, তাৰপিছত আহিছে হিউমেন ৰিচোৰ্চ মেনেজাৰৰ কাৰণে, তাৰপিছত আহিছে আপোনালোকৰ ইঞ্চুৰেঞ্চ এক্সিকিউটিভৰ কাৰণে, এইটোৰ কাৰণে গ্ৰেজুৱেশ্যন হ'লে হ'ল। তাৰপিছত আহিছে আপোনালোকৰ বিলিং এক্সিকিউটিভ 2 নম্বৰৰ কাৰণে, এইটোৰ কাৰণে গ্ৰেজুৱেশ্যন হ'লে হ'ল। তাৰপিছত আহিছে আপোনালোকৰ লেবৰেটৰী টেকনিচিয়ানৰ কাৰণে, তাৰপিছত আহিছে আপোনালোকৰ কনচালটেণ্ট মেডিকেল অনকলজিষ্টৰ কাৰণে, তাৰপিছত আহিছে আপোনালোকৰ এক্সিকিউটিভ মেডিকেল ছাৰ্ভিচৰ কাৰণে, তাৰপিছত আহিছে আপোনালোকৰ মেডিকেল ছুপাৰ ইণ্টাৰডেণ্টৰ কাৰণে, তাৰপিছত আহিছে আপোনালোকৰ এক্সিকিউটিভ মেডিকেল ছাৰ্ভিচ টুৰ কাৰণে, তাৰপিছত আহিছে আপোনালোকৰ মেডিকেল ৰেকৰ্ড ডিপাৰ্টমেণ্টৰ কাৰণে, তাৰপিছত আহিছে আপোনালোকৰ নাৰ্ছিং হেড, এইটোৰ কাৰণে নাৰ্ছিং চাৰ্টিফিকেট হ'লে হৈ যাব। তাৰপিছত আহিছে আপোনালোকৰ অনকলজি নাৰ্ছৰ কাৰণে, এইটোৰ কাৰণে আপোনালোকৰ জি এন এম, বি এছ চি যোনবিলাক নাৰ্ছিঙৰ কাৰণে লাগে জেনেৰেলি সেইবোৰে হৈ যাব। তাৰপিছত আহিছে আপোনালোকৰ অ' পি ডি নাৰ্ছৰ কাৰণে, সেইটোৰ কাৰণে জি এন এম, বি এছ চি আৰু সেইখিনি হৈ যাব। তাৰপিছত আহিছে নাৰ্ছ অ' টিৰ কাৰণে, এইটোৰ কাৰণে একে কোৱালিফিকেশ্যন যোনটো জেনেৰেলি নাৰ্ছৰ লাগে। তাৰপিছত আহিছে অ' টি টেকনিচিয়ানৰ কাৰণে, এইটোৰ কাৰণে বি এছ চি প্লাছ ডি এম এল টি এইখিনি হ'লে হৈ যাব। তাৰপিছত আহিছে কনচালটেণ্ট, তাৰপিছত আহিছে আপোনালোকৰ পেলিটিভ কেয়াৰ নাৰ্ছৰ কাৰণে, তাৰপিছত আহিছে ফাৰ্মাচিষ্টৰ কাৰণে। আৰু ফাৰ্মাচিষ্টৰ কাৰণে আপোনালোকৰ জেনেৰেলি ফাৰ্মাচিষ্টৰ যোনখন ডিগ্ৰী লাগে মানে বি ফাৰ্মা, এম ফাৰ্মা সেইখিনি হ'লে হৈ যাব আপোনালোকৰ। তাৰপিছত আহিছে আপোনালোকৰ প্ৰকিউৰমেণ্ট আৰু ষ্ট'ৰৰ কাৰণে, তাৰ এইটোৰ কাৰণে গ্ৰেজুৱেশ্যন হ'ব লাগিব ছায়েন্স ষ্ট্ৰীমৰ আৰু ডিপ্ল'মা হ'ব লাগিব মেটেৰিয়েল মেনেজমেণ্টত। তাৰপিছত আহিছে আপোনালোকৰ ৰেডিঅ'চন অনকলজিষ্টৰ কাৰণে, এইটোৰ কাৰণে আপোনালোকৰ এম বি বি এছ হ'ব লাগিব। তাৰপিছত আহিছে আপোনালোকৰ ৰেডিয়েশ্যন ছেফটি অফিচাৰৰ কাৰণে, এইটোৰ কাৰণে এম এছ চি ডিগ্ৰী হ'লে হৈ যাব। তাৰপিছত আহিছে আপোনালোকৰ ৰেডিঅ'লজি টেকনিচিয়ানৰ কাৰণে, এইটোৰ কাৰণে আপোনালোকৰ বেচেলৰ ডিগ্ৰী হ'ব লাগিব ৰেডিঅ'লজি বা ৰেডিঅ'লজি। এইটো বহুতে কমেণ্ট কৰি আছিল মোক ৰেডিঅ'লজিৰ চাকৰি লাগে, চ' আপোনালোকৰ যোনেজনে কমেণ্ট কৰি আছিল এইটো চাকৰি এপ্লাই কৰিব পাৰিব। আৰু আপোনালোকৰ ফ্ৰেণ্ডৰ সৈতে শ্বেয়াৰ কৰি দিব যাতে সিহঁতেও গম পায় এইবোৰ চাকৰিৰ কথা। আৰু বহুত হেভি ভেকেঞ্চি, বহুত ভাল ভাল ভেকেঞ্চি, ডাঙৰ ভেকেঞ্চি আহিছে। তাৰপিছত আহিছে কনচালটেণ্ট আপোনালোকৰ, তাৰপিছত আহিছে আপোনালোকৰ মেডিকেল অনকলজিষ্টৰ কাৰণে, তাৰপিছত আহিছে আপোনালোকৰ ছাৰ্জিকেল টীমৰ কাৰণে। আৰু কেনেকুৱা এপ্লাই কৰিব আপোনালোকক মই দেখাই দি আছোঁ। আৰু আপোনালোকৰ হাউ টু এপ্লাই, আপোনালোক এপ্লাই কৰিব লাগিব আসাম কেঞ্চাৰ কেয়াৰ ফাউণ্ডেশ্যনত। আৰু ডিটেইলছ গোটেইখিনি যদি আপোনালোকে চাব খুজিছে, কোৱালিফিকেশ্যন কি লাগিব, কিমানটা পোষ্ট আছে আপোনালোকৰ, আমাৰ ৱেবছাইটত আহিলে গোটেইখিনি চাই ল'ব পাৰিব। মই গোটেইখিনি বুজাবলৈ অলপমান দীঘল হৈ যায় কাৰণে বুজাই দিব নোৱাৰিলোঁ। আপোনালোকে আমাৰ ৱেবছাইটত আহিলে ভালকৈ পঢ়ি লৈ বুজিব পাৰিব। আৰু অনলাইন কেনেকুৱা কৰে মই অলপমান দেখাই দিওঁ আপোনালোকৰ যাতে সহায় হৈ যায়। আৰু মই দেখাই দি আছোঁ অনলাইন এটা এপ্লাই কৰিলে হ'ল আপোনালোকক। আৰু আসাম কেঞ্চাৰ কেয়াৰ যোনখন আপোনালোকৰ অফিচিয়েল ৱেবছাইট আছে তাতে যাই পাব।
তাতে যাই পোৱাৰ লগে লগে আপোনাৰ হাতত এখন ফৰ্ম আহি যাব মই দেখাই দি আছো আৰু ভেকেন্সিবোৰ এতিয়া চাই ল'ব পাৰিব আপোনাৰ ভালকৈ দিয়া আছে বস্তুখিনি যোনবোৰ বিলিং এক্সিকিউটিভৰ কাৰণে এইবোৰ লোকেশ্যনবোৰ ভালকৈ দিয়া আছে মানে ডিব্ৰুগড় জৰহাট দৰং লখিমপুৰ কক্ৰাঝাৰ এইবোৰৰ কাৰণে আহিছে এইটো কাৰণে আপোনালোকৰ গ্ৰেজুৱেশ্যন বা ইণ্টাৰ্ণ চি এ হ'লে হৈ যাব গ্ৰেজুৱেশ্যন হ'লেও হ'ব তাৰপিছত আপোনালোকৰ কেনেকৈ এপ্লাই কৰিব এপ্লাই লিংকটোতে দি আছে আপোনালোকৰ নিজৰ নিজৰ কোনটো চাকৰি এপ্লাই কৰিব খুজিছে সেইটোৰ লিংকটো বেলেগ বেলেগকৈ দি আছে যেনেকুৱা বায়ো মেডিকেল ইঞ্জিনিয়াৰৰ কাৰণে এইটো লোকেশ্যনবোৰ আহিছে আপোনাৰ ডিব্ৰুগড় জৰহাট দৰং লখিমপুৰ কক্ৰাঝাৰ আৰু আপোনালোকৰ বেচেলৰ ডিগ্ৰী হ'ল হ'লে হৈ যাব তাৰপিছত আপোনালোকৰ এপ্লাই কৰা লিংকটো এটা এপ্লাই কৰা লিংক এটা ক্লিক কৰিলে হ'ল আপোনালোকৰ ফৰ্ম এখন আহি যাব আপোনাৰ নাম এড্ৰেছ প্ৰুফ গোটেইখিনি দি আপোনালোকৰ লোকেশ্যন ফোন নাম্বাৰ তাৰপিছত আপোনালোকৰ চিভিখন এটা আপলোড দিব লাগিব 2 MB ভিতৰত আপোনাৰ চাইজটো মিলাই লৈ এটা এপ্লাই কৰি দিলে হ'ল আপোনালোকৰ এপ্লাই হৈ যাব তাৰপিছত আপোনালোকৰ বেলেগ বেলেগ আছে এইখিনি গোটেইখিনি এপ্লাই কৰি দিব আৰু ডিটেইলছটো চাব খুজিছে এটা ক্লিক আৰু ডিটেইলছটো চাব পাৰিব আমি নেক্সট আগলৈ যাওঁ বেছি ভিডিঅ'টো দীঘল হৈ যাব আপোনাৰ আমাৰ ৱেবছাইটত আহিলে গোটেইখিনি পঢ়িব পাৰিব আমাৰ তাৰপিছত আহিছে আপোনালোকৰ ডাইৰেক্টৰ অফ এমপ্লয়মেণ্ট আৰু ক্ৰাফ্টমেন ট্ৰেইনিঙৰ পৰা আৰু আপোনালোকৰ প্ৰজেক্ট এটাৰ কাৰণে আহিছে তাৰপিছত আপোনালোকৰ ভেকেঞ্চিটো আহিছে দুটা আছে আপোনালোকৰ ফাইনেন্সিয়েল কনচালটেণ্টৰ কাৰণে আৰু আপোনালোকৰ এটা আছে ছাপৰ্ট ষ্টাফ মাল্টি টাস্কিং ষ্টাফৰ কাৰণে ফৰ দ্য প্ৰজেক্ট কণ্ট্ৰেকচুৱেল ভেকেঞ্চি এটা প্ৰজেক্টৰ কাৰণে আহিছে ষ্টেট এপ্ৰেণ্টিছশ্বিপ মনিটৰিং চেলৰ কাৰণে আহিছে আণ্ডাৰ দ্য প্ৰজেক্ট স্কিল ষ্ট্ৰেণ্টিং ফৰ ইণ্ডাষ্ট্ৰিয়েল ভেলু এনহেঞ্চমেণ্ট আৰু ভালকৈ পঢ়িছে ভালকৈ পঢ়িছে যে তললৈ আহিব তেতিয়াহ'লে দেখা হ'ব আৰু ৱাক ইন ইণ্টাৰভিউ আছে আপোনালোকৰ 23 June 2021 চ' আপোনাৰ হাতত এতিয়াও প্ৰিপেয়াৰ কৰিব বহুত সময় আছে ইণ্টাৰভিউত আপোনাৰ কুৱেশ্যন কেইটামান সুধিব সেয়ে লিখিত পৰীক্ষা কোনো ধৰণৰ নহয় তাৰপিছত আপোনালোকৰ মাল্টি টাস্কিং ষ্টাফৰ কাৰণে ছাপৰ্টিং ষ্টাফৰ কাৰণে এটা ভেকেঞ্চি চেলাৰী আপোনালোকে পাব 15,000 পাৰ মান্থ আৰু এইটোৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যন হায়াৰ ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব ফ্ৰম ৰিকগনাইজ বৰবাই ইনষ্টিটিউটৰ পৰা আৰু 2 বছৰ এটা এক্সপিৰিয়েঞ্চ বিচাৰিছে ফ্ৰণ্ট অফিচ এক্সিকিউটিভ ইন ৰিলেভেণ্ট ইণ্ডাষ্ট্ৰি বা আদাৰ অৰ্গেনাইজেশ্যন যোনটো ৰেপুটেড হ'লে হৈ যাব তাৰপিছত আহিছে আপোনালোকৰ শ্বিডিউল কেনেকুৱা এপ্লাই কৰিব মই দেখাই দি আছোঁ আপোনালোকৰ ৱাক ইন ইণ্টাৰভিউ কাৰণে যাব লাগিব 23 June 2021 এটা বজাত আৰু এমপ্লয়মেণ্ট এক্সেঞ্জৰ অফিচত যাব লাগিব য'ৰ পৰা আপোনালোকৰ এমপ্লয়মেণ্ট এক্সেঞ্জৰ কাৰ্ডবোৰ বনায় গুৱাহাটীত তাতে গ'লে হ'ল আপোনালোকৰ তাতে ইণ্টাৰভিউটো হ'ব তাৰপিছত নেক্সট ভেকেঞ্চিলৈ আহিছোঁ নেক্সট ভেকেঞ্চি আপোনালোকৰ আহিছে ফাইনেন্সিয়েল কনচালটেণ্টৰ কাৰণে এটা ভেকেঞ্চি আছে এইটোৰ কাৰণে চেলাৰী পাব আপোনালোকৰ 35,000 পাৰ মান্থ এইটোৰ কাৰণে আপোনালোকৰ মাষ্টাৰ ডিগ্ৰী হ'ব লাগিব কমাৰ্চ ইকনমিক্স বা একাউণ্টিং উইথ মিনিমাম অফ 60% বা আপোনালোকৰ যদি এইখিনি নাই তেতিয়াহ'লে আপোনাৰ চাৰ্টাৰ্ড একাউণ্টেণ্ট ৰেজিষ্ট্ৰেশ্যন কৰা হ'লে হৈ যাব আৰু আপোনালোকৰ ডিজাইৰেবল কোৱালিফিকেশ্যন ফুল টাইম MBA কৰা হ'লেও হৈ যাব চ' আপোনালোকৰ যোনটো কোৱালিফিকেশ্যন মিলে সেইটো সেনেকৈ এপ্লাই কৰিব আৰু এক্সপিৰিয়েঞ্চ 5 বছৰ এটা এক্সপিৰিয়েঞ্চ বিচাৰিছে আপোনালোকৰ যদি এক্সপিৰিয়েঞ্চটো আছে আপোনাৰ ৱাক ইন ইণ্টাৰভিউৰ কাৰণে যাব পাৰিব আৰু ৱাক ইন ইণ্টাৰভিউ হ'ব আপোনালোকৰ 23 June 2021 এটা 11টা বজাত এমপ্লয়মেণ্ট এক্সেঞ্জৰ অফিচত মানে ডাইৰেক্টৰ অফ এমপ্লয়মেণ্ট আৰু ক্ৰাফ্টমেন ট্ৰেইনিঙৰ অফিচত ৰিহাবাৰী গুৱাহাটী য'ৰ পৰা আপোনালোকে এমপ্লয়মেণ্ট এক্সেঞ্জ কাৰ্ডখন গুৱাহাটীত বনায় তাতে ইণ্টাৰভিউটো হ'ব আপোনালোকৰ আৰু আদাৰ ক্ৰাইটেৰিয়াখিনি চাই লওক আৰু কেণ্ডিডেটজন আমাৰ অসমৰে হ'ব লাগিব পাৰ্মানেণ্ট ৰেচিডেণ্ট হ'ব লাগিব আৰু এমপ্লয়মেণ্ট এক্সেঞ্জ এমপ্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যন কাৰ্ডখন লৈ যাব ইণ্টাৰভিউত আপোনালোকে চেক কৰা হ'ব আৰু হাউ টু এপ্লাই আপোনালোকক কেনেকৈ এপ্লাই কৰিব মই একবাৰ পঢ়ি দি আছোঁ ইণ্টাৰেষ্টেড কেণ্ডিডেট মে এপিয়াৰ বিফৰ দ্য ছিলেকশ্যন কমিটি উইথ অৰ অৰিজিনেল ডকুমেণ্ট টেষ্টিমনিয়েল আৰু এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট এইবোৰ গোটেইবোৰ লৈ যাব লাগিব আৰু ফটোকপিজ লৈ যাব লাগিব 1 কপি 2 কপি 2 কপি আৰু পাছপোৰ্ট চাইজ ফটো 2 কপি লৈ যাব লাগিব আৰু আপোনাৰ নিজৰ ষ্টেণ্ডাৰ্ড ফৰ্ম এখনত ফিল আপ কৰি লৈ যাব লাগিব আৰু আৰু ষ্টেণ্ডাৰ্ড ফৰ্মখন আপোনালোকে পাই যাব ইণ্টাৰনেটতে পাই যাব গুগলত টাইপ কৰিলে পাই যাব আৰু যোনখন অৰিজিনেল ডকুমেণ্ট মই এখন তলত দি দিছোঁ যাতে আপোনালোকে ভালকৈ পঢ়িছে এপ্লাই কৰিব পাৰে আৰু আপোনালোকৰ ফ্ৰেণ্ডৰ সৈতে যাতে শ্বেয়াৰ কৰিব পাৰে চ' ভেকেঞ্চি লৈ যাম নেক্সট ভেকেঞ্চি আপোনালোকৰ আহিছে নে অফ দ্য পোষ্ট টেকনিকেল কনচালটেণ্টৰ ভেকেঞ্চি আৰু নাম্বাৰ অফ পোষ্ট এটা ভেকেঞ্চি আছে আৰু পে আপোনালোকৰ চেলাৰী হ'ব 40,000 পাৰ মান্থ এইটো এটা ফিক্স চেলাৰী আৰু আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে BE বা BTech ইন চিভিল ইঞ্জিনিয়াৰিং ফ্ৰম এ গভৰ্ণমেণ্ট ৰিকগনাইজ ইনষ্টিটিউট বা ইউনিভাৰ্চিটিৰ পৰা আৰু আপোনালোকৰ নলেজ হ'ব লাগিব প্ৰিপেৰেশ্যনৰ প্লেন এষ্টিমেট আৰু কম্পিউটাৰ স্কিল এইখিনি হ'ব লাগিব আৰু এক্সপিৰিয়েঞ্চ 3 বছৰ এটা হ'ব লাগিব আৰু ৱাক ইন ইণ্টাৰভিউ এইটো আপোনালোকৰ ৱাক ইন ইণ্টাৰভিউ হ'ব 29 June 2021 ৰাতিপুৱা 11টাৰ পৰা আৰু একে জেগাতে আপোনালোকৰ ইণ্টাৰভিউ হ'ব মানে এমপ্লয়মেণ্ট এক্সেঞ্জ অফিচত ডাইৰেক্টৰ অফ এমপ্লয়মেণ্ট আৰু ক্ৰাফ্টমেণ্ট ট্ৰেইনিং মানে এমপ্লয়মেণ্ট এক্সেঞ্জ ৰিহাবাৰী গুৱাহাটী আৰু আপোনালোকৰ এজ লিমিট 21-35 ইয়াৰ্ছৰ ভিতৰত যাৰ যাৰ এজ আছে
সিহতে এটা এপ্লাই কৰিব পাৰিব আৰু আপোনালোকৰ কেন্ডিডেট হ'ব লাগিব আৰু এইখিনি ভালকৈ পৰিচয় ডিটেইলছ দিয়ে আছে যেনেকুৱা ইণ্টাৰেষ্টেড কেণ্ডিডেট হেভ টু এপিয়াৰ বিফৰ দ্য চিলেকশ্যন কমিটি আগৰ নিচিনাই অৰিজিনেল ডকুমেণ্টৰ সৈতে আৰু ফটোকপিজ আৰু মই তলত দি দিছোঁ যোনখন অৰিজিনেল এখন আপুনি ডাউনলোড কৰিব পঢ়িব পাৰে বা এতিয়াও পঢ়ি ল'ব পাৰে ভালকৈ দি দিছোঁ অলপ জুম কৰি ল'বা খালি এনেকুৱা অলপমান জুম কৰি লৈ পঢ়ি ল'ব তাৰপিছত আমি এটা প্ৰাইভেট জব আছে এইটো মই দেখাই দিওঁ এটা প্ৰাইভেট জব আজি বেছি প্ৰাইভেট জব নাই আৰু এটা প্ৰাইভেট জব কনষ্ট্ৰাকশ্যন কোম্পানী এটাৰ পৰা আহিছে একাউণ্টেণ্টৰ ভেকেঞ্চি আৰু 4 বছৰৰ পৰা 5 বছৰ এটা এক্সপিৰিয়েঞ্চ বিচাৰিছে একাউণ্টিং ৱৰ্কৰ আৰু আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন হ'ব লাগিব বিকম আৰু GST এক্সপিৰিয়েঞ্চ হ'ব লাগিব আৰু আপোনালোকৰ ছেকেণ্ড ভেকেঞ্চিটো আছে আপোনালোকৰ ৰিকুৱাৰ্ড ফিমেল কেণ্ডিডেট ফৰ বেক অফিচ আৰু আপোনালোকৰ কনভেণ্ট হ'ব লাগিব এডুকেশ্যনত আৰু এক্সপিৰিয়েঞ্চ হ'ব লাগিব আপোনালোকৰ কম্পিউটাৰ আৰু টেণ্ডাৰ ৱৰ্কত আৰু আপোনাৰ ইণ্টাৰভিউ শ্বিডিউল কৰিবৰ কাৰণে কোনটো ডেটত ইণ্টাৰভিউ দিব সেইটো আপোনাৰ দুটা ফোন নম্বৰ দি আছে যিকোনো এটা ফোন নম্বৰত ফোন কৰি আপোনালোকৰ ইণ্টাৰভিউটো শ্বিডিউল কৰি ল'ব পাৰে চ' ফ্ৰেণ্ড আজিলৈ মানে ভিডিঅ' যদি চাই ভালে ভিডিঅ'টো লাইক কৰিব এনেকুৱা ভাল ভাল ভিডিঅ' চৰ্টকাট চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কিবা যদি সুধিব যে কমেণ্ট ছেকশ্যনত জনাব আৰু আপোনাৰ ফ্ৰেণ্ডৰ সৈতে যাতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ে চ' ফ্ৰেণ্ড আজিলৈ মানে জয় অসম।